নমস্কাৰ, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী। মহকুমাক বিলুপ্ত কৰি ৰাজ্যত আজি মুকলি সমজিলা। আজিৰে পৰা ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা। মহকুমাৰ সলনি প্ৰতিটো সমষ্টিতে সমজিলা গঠন কৰা হৈছে। মহকুমাতকৈ অধিক প্ৰশাসনিক ক্ষমতা থাকিব সমজিলাত। ৰাজ্যৰ সুবিধাৰ্থে প্ৰতিটো সমষ্টিতে এখনকৈ সমজিলা স্থাপন। প্ৰতিখন সমজিলাত নিযুক্তি দিয়া হ'ব এজনকৈ ADC পৰ্যায়ৰ বিষয়া। সমজিলাত ৰাইজে লাভ কৰিব কেইবাটাও গুৰুত্বপূৰ্ণ সেৱা। ভূমি, ৰাজহ, উন্নয়নমূলক কাম তথা কল্যাণমূলক আঁচনি, প্ৰশাসনিক ক্ষমতা, দণ্ডাধীশ ক্ষমতা, খাদ্য আৰু অসামৰিক যোগান, আবকাৰী তথা দুৰ্যোগ ব্যৱস্থাপনাৰ সেৱা উপলব্ধ হ'ব সমজিলাত। প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰিব ৰাজ্য চৰকাৰে। প্ৰতিটো সমষ্টিতে মুকলি হ'ব এটাকৈ সমজিলাৰ কাৰ্যালয়। দুদিনীয়াকৈ কাৰ্যসূচীৰ আজি আৰু কাইলৈ প্ৰথম পৰ্যায়ত মুকলি হ'ব 39খন সমজিলা। আজি 21খন সমজিলাত কাৰ্যালয় মুকলি কৰাৰ পিছত কাইলৈ মুকলি হ'ব 18টা সমজিলাৰ কাৰ্যালয়। মুখ্যমন্ত্ৰীৰ লগতে মন্ত্ৰীসকলে বিভিন্ন জিলাত মুকলি কৰিব সমজিলাৰ কাৰ্যালয়। কাইলৈ কামৰূপ মহানগৰত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব নিউ গুৱাহাটী, দিছপুৰ আৰু জালুকবাৰী সমজিলা। কামৰূপ মহানগৰত মুকলি হ'ব মুঠ 4খন সমজিলা। পৰৱৰ্তী সময়ত আন আন সমষ্টিতো মুকলি কৰা হ'ব সমজিলাৰ কাৰ্যালয়। এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ। কোনো মহকুমা নাথাকিব। মহকুমাক আমি এতিয়াৰ পৰা সমজিলা বুলি জানিম। সমজিলা মানে জিলাৰ প্ৰায় সমান, অৰ্থাৎ জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সমজিলাধিপতিজনৰো একেই সমান ক্ষমতা থাকিব। 39টা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সমজিলা স্থাপন কৰিম। এয়া হ'ল প্ৰথম পৰ্যায়। দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় 35টা বিধানসভা সমষ্টিত আমি সমজিলাৰ কাৰ্যালয় স্থাপন কৰিম। আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সমজিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব। ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব। বিভিন্ন ধৰণৰ NOC পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰত যাব নালাগিব। MLA আনটাইট ফাণ্ড আদি বিভিন্ন চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব। আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব। ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব। এই সমজিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব। মই ভাবোঁ এই সমজিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে। লাহে লাহে 126টা সমষ্টিতে এই সমজিলা স্থাপন হ'ব। নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম। আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ। কলিয়াবৰ সমজিলা কাৰ্যালয় উদ্বোধন কৰিলে মন্ত্ৰী কেশৱ মহন্তই। ৰাজ্য চৰকাৰে সমষ্টিভিত্তিত প্ৰথম পৰ্যায়ত ঘোষণা কৰা 39টা সমজিলাৰ অন্যতম নগাঁও জিলাৰ কলিয়াবৰ সমজিলা। মাংগলিক কাৰ্যসূচীৰে কলিয়াবৰ সমজিলা আয়ুক্তৰ কাৰ্যালয় উদ্বোধন কৰিলে মন্ত্ৰী কেশৱ মহন্তই। নগাঁও জিলা প্ৰশাসনে আয়োজন কৰা অনুষ্ঠানত কলিয়াবৰীয়া ৰাইজৰ উপৰিও উপস্থিত থাকে বিভিন্ন দল, সংগঠন, অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিনিধিসকল। কলিয়াবৰ মহকুমাধিপতিৰ কাৰ্যালয় প্ৰাংগণত অনুষ্ঠিত হয় উদ্বোধনী সভা। কলিয়াবৰত পূৰ্বৰ মহকুমাধিপতিৰ কাৰ্যালয়ৰ পৰা পৰিচালিত হ'ব কলিয়াবৰ সমজিলাৰ কাম। কলিয়াবৰ সমজিলাৰ আয়ুক্ত হিচাপে নিযুক্তি দিয়া হৈছে লিজা তালুকদাৰক। ভূমি, ৰাজহ সম্পৰ্কীয় সেৱাসমূহৰ ভিতৰত নিকট আত্মীয়ৰ প্ৰমাণপত্ৰ, জাতিগত প্ৰমাণপত্ৰ, NCL স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আদি প্ৰদান কৰাৰ লগতে ভূমি বিক্ৰীৰ অনুমতি আৰু অন্যান্য সেৱাসমূহ যেনে লাটমণ্ডলৰ বদলীকৰণ বা কৰ্তব্য স্থান নিৰ্বাচন, গাঁও প্ৰধান তথা মৌজাদাৰৰ নিযুক্তি, উন্নয়ন আৰু জনকল্যাণমূলক আঁচনি ৰূপায়ণ আদি কাম কাজ এই সমজিলাৰ জৰিয়তে ৰূপায়ণ কৰিব ৰাজ্য চৰকাৰে। ৮৯ চনৰ 18 অক্টোবৰ তাৰিখে কলিয়াবৰত
কলিয়াবৰ সিভিল সাব ডিভিজন স্থাপন হৈছিল আৰু আজি 2024 চনৰ 4 অক্টোবৰ তাৰিখে কলিয়াবৰ মহকুমাক সমজিলালৈ উন্নীত কৰা হ'ল তাৰ বাবে আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াক মই কলিয়াবৰ ৰাইজৰ হৈ কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছো সমজিলাত জিলাৰ সকলো কামে ইয়াত উপলব্ধ হ'ব আৰু মই আশা কৰিছো যে ইয়াৰ দ্বাৰা কলিয়াবৰ ৰাইজৰ বহু আশা পূৰণ হ'ব সোতৰ আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি অবৈধভাৱে নিযুক্তি লাভ কৰা 19 গৰাকী বিষয়া 2008 চনত নিযুক্তি লাভ কৰিছিল 115 গৰাকী বিষয়াই 2014 চনত নিযুক্তি তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ আদালতৰ আৰু 2017 চনত চৰকাৰে গঠন কৰিছিল বিশেষ সমিতি লেখ আবেদনৰ জৰিয়তে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী 17 আৰক্ষী বিষয়াক চাকৰিৰ পৰা অব্যাহতি দিবলৈ আবেদন অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ে পত্ৰ প্ৰেৰণ কৰিলে গৃহ বিভাগলৈ ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি এছ আই অঞ্জন চৌধুৰী আৰু দীপাংকৰ শইকীয়াক 17 আৰক্ষী পৰিদৰ্শকে হেৰুৱাব চাকৰি এয়া তালিকা আমি দেখুৱাইছো নিউজ 18ৰ হাতত আহি পৰিছে চাকৰি হেৰুৱা এই 17 গৰাকী পৰিদৰ্শকৰ এই তালিকা 2008 চনত নিযুক্তি লাভ কৰিছিল 115 গৰাকী বিষয়াই 2014 চনত নিযুক্তিৰ তালিকা পুনৰ প্ৰস্তুতৰ নিৰ্দেশ আদালতৰ 2017 চনত চৰকাৰে গঠন কৰিছিল বিশেষ সমিতি লেখ আবেদনৰ জৰিয়তে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল বঞ্চিত প্ৰাৰ্থী 17 আৰক্ষী বিষয়াক চাকৰিৰ পৰা অব্যাহতি দিবলৈ আবেদন অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ে পত্ৰ প্ৰেৰণ কৰিছে গৃহ বিভাগলৈ ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছে এছ আই অঞ্জন চৌধুৰী দীপাংকৰ শইকীয়াক নিউজৰুমৰ পৰা সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছো দীপাংকৰ এক বৃহৎ সিদ্ধান্ত এই সন্দৰ্ভত শেহতীয়া সবিশেষ খবৰ কি আছে আপোনাৰ ওচৰত জয়ন্ত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা গৃহ বিভাগলৈ এখন পত্ৰ প্ৰেৰণ কৰা হৈছে আৰু সেই পত্ৰখনক লৈ এই মুহূৰ্তত অসম আৰক্ষীৰ মাজত হাহাকাৰ লাগিছে কাৰণ পুনৰ কৈছোঁ যে 49 নম্বৰ এটা বেটচ অসম আৰক্ষীৰ ৰিক্ৰুইটমেণ্টৰ পৰা তেওঁলোকক 115 গৰাকীকৈ এছ আইক নিযুক্তি কৰোৱা হৈছিল কিন্তু সেই 115 গৰাকী এছ আইৰ ভিতৰত মুঠ 19 গৰাকীকৈ এছ আইৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছিল আৰু 2008 চনতে চাকৰিত নিযুক্ত হোৱা এইকেইজন আৰক্ষী বিষয়াৰ বিৰুদ্ধে কিন্তু কঠোৰ সিদ্ধান্ত ল'বলৈ এক প্ৰকাৰ আৰক্ষীয়ে কুণ্ঠাবোধ নকৰিলে আৰু 2014 চনৰ পৰা গোটেই বিষয়টো আদালতৰ মজিয়াত আছিলে আৰু অৱশেষত 2017 চনতে অসম আৰক্ষীৰ ফালৰ পৰা সেইকেইজন আৰক্ষী বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰি তেওঁলোকক চাকৰিৰ পৰা অব্যাহতি দিব লাগে বুলি এক প্ৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু যদি আমি 2008 চনৰ পৰা 2024 চনলৈ চাওঁ তেতিয়াহ'লে সৰ্বমুঠ 16 বছৰ ইতিমধ্যে চাকৰি কৰি উঠিছে সেইকেইজন এছ আইয়ে আৰু এই মুহূৰ্তলৈকে তাৰ ভিতৰত 2 গৰাকীকৈ আৰক্ষী বিষয়াক বৰ্তমান চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছে আৰু যি লেখ আবেদনৰ জৰিয়তে গোটেই বিষয়টো আদালতৰ মজিয়াত আছিল তাৰপিছত যোৱাকালি আমি দেখিছিলোঁ যে অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা গৃহ বিভাগলৈ এই পত্ৰখন প্ৰেৰণ কৰা হৈছিলে আৰু এই পত্ৰখনত স্পষ্টভাৱে সেই 19 গৰাকীকৈ এছ আইৰ নাম ইয়াত উল্লেখ আছিলে তাৰ ভিতৰত যদি আমি চাওঁ তেতিয়াহ'লে অঞ্জন চৌধুৰী আৰু দীপাংকৰ শইকীয়াক এই মুহূৰ্তত তেওঁলোক দেৰগাঁৱৰ পি টি চি অৰ্থাৎ পুলিচ ট্ৰেইনিং চেণ্টাৰত তেওঁলোক কৰ্মৰত হৈ আছিলে তাৰ পৰাই তেওঁলোকক অব্যাহতি দিয়া হৈছে আৰু আনহাতে যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে আন যি 17 গৰাকীকৈ আৰক্ষী বিষয়া আছিল তেওঁলোকে বিগত 16 বছৰত অসম আৰক্ষীত তেওঁলোকে সেৱা আগবঢ়াইছে কিন্তু সেই সেৱাৰ নামত তেওঁলোকে যে বিভিন্ন ধৰণৰ অনৈতিক যি দুৰ্নীতিত তেওঁলোকৰ নাম সাঙুৰ খাইছিলে তেনেকুৱা কিন্তু 2-3জন আমি আৰক্ষী বিষয়াৰ নাম ইয়াত আমি দেখিবলৈ পাইছোঁ শেহতীয়াকৈ যদি চাওঁ তেতিয়াহ'লে মিছ টুইংকল গোস্বামী তেওঁ গুৱাহাটীৰে সমূহ ৰাজ্যৰ মহিলা আৰক্ষী থানাৰ তেওঁ এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিল আৰু শেহতীয়াকৈ তেওঁক বি আই ইউত তেওঁক বৰ্তমান নিযুক্ত কৰা হৈছিল আৰু তাৰপিছতে সেইগৰাকী নিযুক্তপ্ৰাপ্ত টুইংকল গোস্বামীকো বৰ্তমান অব্যাহতি দিয়াৰ বাবে এই পত্ৰত তেওঁৰ নাম উল্লেখ আছে ঠিক একেদৰে চাওঁ যদি আমি বাদ্ৰী প্ৰসাদ বাৰুৱাটি বিগত আমি সময়ছোৱাত যদি চাওঁ তেতিয়াহ'লে তেওঁ দিছপুৰ আৰক্ষী থানাত তেওঁ এছ আই হিচাপে কৰ্মৰত হৈ আছিল শেহতীয়াকৈ তেওঁ ৰেল আৰক্ষী বিভাগত তেওঁ কৰ্মৰত হৈ আছিল আৰু তেতিয়াই তেওঁ সোণৰ বিস্কুট চুৰিৰ অপৰাধত তেওঁ অভিযুক্ত আছিলে আনকি তেওঁক চাকৰিৰ পৰা নিলম্বন কৰাৰ তথ্য ইতিমধ্যে আৰক্ষীয়ে সদৰি কৰিছিল কিন্তু তাৰপিছত তেনে এগৰাকীকৈ আৰক্ষী বিষয়াক এইবাৰ চাকৰিৰ পৰা অব্যাহতি দিয়াৰ বাবে এক প্ৰকাৰ সিদ্ধান্ত লৈছে অসম আৰক্ষীয়ে যদি আমি গোটেই প্ৰক্ৰিয়াটো চাওঁ তেতিয়াহ'লে 2008 চনতে এই মুঠ 19 গৰাকীকৈ আৰক্ষী
বিষয়া 2015 কয় আরক্ষী বিষয়ার ভিতর আরক্ষী সেবা লাভ করার সুযোগ লাভ করেছিল 2014 সনত সেই আরক্ষী বিষয়ার বিরুদ্ধে ভুয়া নিযুক্তির সন্দেহত লেখ আবেদন ইতিমধ্যে দাখিল করা হয়েছিল গুহী উচ্চ ন্যায়ালয়ত। তারপর যদি চাও গোটেই শুনানি প্রক্রিয়া আদালতের মজিয়াত চলি থাকিল। 2014 সনতে আরক্ষী আদালতে নির্দেশ প্রেরণ করেছিল যে বিরুদ্ধে আপনাদের ব্যবস্থা গ্রহণ করক। 2017 আরক্ষীর ভিতরচরাতে গোটেই বিষয়টুক তদন্ত চলাই থাকার সময়তে গৃহ বিভাগলে এক প্রকার নির্দেশ প্রেরণ করা হয়েছিল, দোষী সাব্যস্ত করা হয়েছিল যে ভুয়া নথিপত্রে আরক্ষীর এস আই হিসাবে নিযুক্তি লাভ করেছিল। কিন্তু আমি তার পিছর পর্যায়ে যদি চাও তো বিগত প্রায় ছয় সাতটা বছর পিছত আরক্ষীয়ে সেই ধরনের সিদ্ধান্ত লোবলে গেছে, যত এই মুহূর্তে 49 নম্বর যদি বেচ আরক্ষীর এস আই পর্যায়ের সেই এস আই পর্যায়ের বেচর কিন্তু এই মুহূর্তলেকে 17 কই আরক্ষীয়ে যে চাকরি হেরুয়াব যে চাকরি এই মুহূর্তে শূন্যত ওলমি রয়েছে সেয়া এই মুহূর্তে স্পষ্ট হয়ে পড়ছে। গতি এই যখন পত্র এই পত্রক আরক্ষীর মহলত বর্তমান হাহাকার পরিবেশ সৃষ্টি হয়েছে আর যিকোনো মুহূর্তে হয়তো গৃহ বিভাগে সেই নোটিশ জারি করব, যত স্পষ্টভাবে কব যে হয় এই 17 কই এস আইর চাকরি আজির দীপাঙ্কর অঞ্জন চৌধুরী আর দীপাঙ্কর শইকীয়া নামের দুজনক ইতিমধ্যে অব্যাহতি দিয়া হয়েছে, বাকি সকলের নাম আহি পড়ছে নাকি, বাকি 15 জনের নাম? নিশ্চয় আমি এই মুহূর্তলকে যদি চাও তাহলে সেই তালিকাত আমি ইতিমধ্যে আমি News18-ৰ আমি সাইডর স্ক্রিনত আমি সেই তালিকাখন প্রকাশ করেছো, তালিকাখন দেখুৱাইছো, যে তালিকাখন বর্তমান আরক্ষীর মুখ্য কার্যালয়ে নাম সন্নিবিষ্ট করে নাম ইতিমধ্যে গৃহ বিভাগের টেবুললে প্রেরণ করেছে। গতি যিকোনো মুহূর্তে গৃহ বিভাগে রাজ্যের হোম ডিপার্টমেন্টে কিন্তু সেই 17 আরক্ষীর বিরুদ্ধে ব্যবস্থা গ্রহণ করব, রিজার্ভ ক্লোজ নহয়, সাসপেন্ড নহয়, ডাইরেক্ট ডিসমিস করব, অর্থাৎ চাকরিরপর অব্যাহতি দিয়া হব। গতি সেইকজন যদি আমি চাও তাহলে সাইদুর রহমান বর্তমান আরক্ষীর বিশেষ আরক্ষী সেবা কর্মরত হয়ে আছে, ভাস্কর বর্মন বর্তমান মরিগাঁও জেলার বর্তমান কর্মরত হয়ে আছে, বদ্রীপ্রসাদ বারুয়াটি যদি চাও তো বোর্ডার যীমান্ত শাখা থাকে আরক্ষী তাতেও বর্তমান কর্মরত হয়ে আছে, হেমেন শর্মা বর্তমান 7 APBN যুক্ত লক্ষিমপুরত আছে তাতেও বর্তমান কর্মরত হয়ে আছে, ফারুক আহমেদ বর্তমান 13 APBN কর্মরত হয়ে আছে, অমর ঘোষ বরপেটা জেলাত আছে বর্তমান, নবজিৎ তালুকদার বর্তমান আরক্ষীর যুক্ত CIDর মুখ্য কার্যালয় তাতেও এস আই হিসেবে কর্মরত হয়ে আছে, গতি চাকরি যাব এই মুহূর্তে তালিকাত নাম আহি পড়েছে। ঠিক একদরে যদি আমি চাও কামাখ্যা মিশ্র বর্তমান কামরূপ গ্রাম্য জেলার বর্তমান কর্মরত হয়ে আছে, আমিনুর ইসলাম বর্তমান আরক্ষীর সীমান্ত শাখাত কর্মরত হয়ে আছে, শারিফুল রহমান আরক্ষীর অগ্নি নির্বাপক বাহিনীর যুক্ত আরক্ষীর শাখা থাকে তাত বর্তমান ইমার্জেন্সি যি রিজার্ভর বর্তমান এস আই হিসেবে কর্মরত হয়ে আছে, শশধর কলিতা হোজাই জেলাত বর্তমান কর্মরত হয়ে আছে, উদীপ্ত কলিতা আরক্ষীর বিশেষ শাখাত কর্মরত হয়ে আছে, নীলিমা বড়ো SB আছে কর্মরত হয়ে, ভনিতা দাস কাছার জেলাত বর্তমান কর্মরত হয়ে আছে। গতি ভনিতা দাসের বিরুদ্ধেও পূর্বেও এনেকা ধরনের অভিযোগ উত্থাপন হয়েছিল কিন্তু বর্তমান চাকরি যাব সেয়া প্রায় নিশ্চিত হয়েছে। ঠিক একদরে মিস রিঙ্কুমণি কলিতা SB কর্মরত হয়ে আছে, আর BIEO বর্তমান কর্মরত হয়ে আছে পূর্বর মহিলা আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী বিষয়া টিঙ্কল গোস্বামী। ঠিক একদরে যদি আমি চাও তাহলে সুনীতা ডেকা SB কর্মরত হয়ে আছে, আর অঞ্জন চৌধুরী আর দীপাঙ্কর শইকীয়া যি দুগী এস আই বর্তমান ডেরগাঁওর PTI অর্থাৎ পুলিশ যে ট্রেনিং সেন্টার আছে তাত কর্মরত হয়ে আছে, বর্তমান ডিসমিস করা হয়েছে আরক্ষীর চাকরিরপর। গতি আন 17 এস আইক যিকোনো মুহূর্তে চাকরিরপর বরখাস্ত করব আরক্ষীয়ে, তার বর্তমান কুচকাওয়াজ আরম্ভ হয়েছে, আর সেই ধরনের পত্র আরক্ষীর ফলের গৃহ বিভাগের মুখ্য কার্যালয় যে পত্র প্রেরণ করা হয়েছে সেই পত্রত স্পষ্টভাবে সেইকগী আরক্ষীর নাম উল্লেখ আছে। যীপাঙ্কর বক্রপথে চাকরি লৈছিল সেই কথা ইতিমধ্যে নিশ্চিত হল, সেই কথা প্রমাণিত হল, গতি চাকরি দিয়া সেই বরমূরিয়া সকল এই তদন্তর আওতাত আসবনে নাই? নিশ্চয় সেই ফাইল নিশ্চয় বা সেই তদন্ত প্রক্রিয়ার আরক্ষীয়ে নিজাববকে আরম্ভ করব লাগবে, যেহেতু এই মুহূর্তে আদালতে সেই নির্দেশ আরক্ষীক প্রেরণ করেছে যে চাকরিরপর খেদিব লাগে, আরক্ষীয়ে বাধ্যত পরি এই মুহূর্তে তালিকা প্রস্তুত করে রাজ্যের গৃহ বিভাগে পত্র প্রেরণ করেছে। কিন্তু পরবর্তী সময় যদি আমি চাও যেতে হলে 2008 সনত সর্বমুঠ 115 এস আইক আরক্ষীত নিযুক্তি দিয়া হয়েছিল, অর্থাৎ 115 ভিতর এই 19 এস আইর বিরুদ্ধে বক্রপথে চাকরি লওয়ার অভিযোগ উত্থাপন হয়েছে। গতি এনে ধরনের লোকক কোনে কিদরে চাকরি দিয়াত সহায় করেছিল হয়তো বিষয়ার নাম হয়তো তদন্ত যদি সচাকই চলা হয় তেওঁলোকৰ নামও নিশ্চয়ভাবে প্রকাশ পাব। কিন্তু পুনের কোথাও যে জেনেরেল ক্যাটেগরির একগী প্রার্থী আসে কি কারণে ST OBC বা আন আন যেটেগরি থাকে তাত সংরক্ষিত করে কিয় চাকরি দিয়াত এক প্রকার সহায় সহযোগ আগবা হয়েছিল, কিদরে বিগত 16 বছর ধরে আরক্ষীত সেবা আগবাবলে সক্ষম হল, এই ধরনের প্রশ্ন কিন্তু এই মুহূর্তে আসব। তারপর আরক্ষীর
ফালৰ পৰা যিদৰে তেওঁলোকক চিনাক্ত কৰি ৰাজ্যৰ হোম ডিপাৰ্টমেণ্টলৈ ইতিমধ্যে আমি হোম ডিপাৰ্টমেণ্টৰ আমি সচিবগৰাকীৰ হয়তো আমি কিছুমান পূৰ্বে কথা বাৰ্তা আমি লাভ কৰিবলৈ সক্ষম হৈছিলোঁ, তেওঁলোকে স্পষ্টভাৱে কৈছে কাৰণ তেওঁলোকৰ হাতত এই মুহূৰ্তত পত্ৰ আহি পৰিছে 2014 চনৰ পৰা এটা দীঘলীয়া আদালতৰ মাজত চলি থকা এটা পৰিঘটনা, যি পৰিঘটনাৰ অৱশেষত পৰিসমাপ্তি আমি দেখিবলৈ ইতিমধ্যে সক্ষম হ'ম, য'ত স্পষ্টভাৱে এই মুহূৰ্তত তালিকা প্ৰকাশ কৰা হৈছে 19 গৰাকীকে নহয়, ইতিমধ্যে তাৰ ভিতৰত 2 গৰাকীক ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি দিয়া হৈছে আৰু আন 17 গৰাকী আৰক্ষী বিষয়াক যিকোনো মুহূৰ্তত অসম আৰক্ষীৰ চাকৰি পৰা খেদিবলৈ এক প্ৰকাৰ যুঁজ আৰম্ভ কৰা হৈছে। জয়ন্ত ধন্যবাদ। দীপাংকৰ, শিৱসাগৰৰ পাণ বেচাত খেতিয়কসকলৰ মাজত লাগিছে হাহাকাৰ। পাণ বেচাৰ তাঁতি পথাৰৰ শ বিঘা ভূমিৰ সজাল ধৰাত ধান খেতি সোঁৰ পোকে খাই নষ্ট কৰাত মূৰে কপালে হাত দিবলগীয়া হৈছে খেতিয়কসকলে। ৰোৱা কঠীয়াসমূহ গেৰ ধৰাৰ সময়তে সোঁৰ পোকে খাই নষ্ট কৰি থকাত এইবাৰ শ পৰিয়ালে ধান লাভ কৰিব নে নকৰে সেয়া এতিয়াও অনিশ্চয়তাৰ মাজত, যাৰ পৰিপ্ৰেক্ষিতত উদ্বিগ্ন হৈ পৰিছে ধান খেতিৰ ওপৰতে নিৰ্ভৰশীল খেতিয়কসকলৰ পৰিয়াল। খেতিয়কসকলে সোঁৰ পোকৰ উপদ্ৰৱ সন্দৰ্ভত জিলা কৃষি বিভাগক অৱগত কৰিছে যদিও বিভাগটোৰ কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। মই বৰ্তমান উপস্থিত আছোঁ পাণ বেচাৰ তাঁতি পথাৰত। এই তাঁতি পথাৰক শ শ বিঘাৰ ভূমি ৰোৱা ইতিমধ্যেই নষ্ট কৰিছে সোঁৰ পোকে। মই প্ৰথমে কেইগৰাকীমান খেতিয়কক দেখুৱাব বিচাৰিছোঁ। এইসকল খেতিয়কৰ অৱস্থা বৰ্তমান হাহাকাৰ, কাৰণ এই যিবিলাক দেখিছে হাতত যিবিলাক লৈ আছে এইবিলাক হৈছে সোঁৰ পোক। এই সোঁ পোকেই আচলতে ইয়াৰ পাণ বেচাৰ শ পথাৰৰ শ শ বিঘা ভূমি ৰোৱা বৰ্তমান নষ্ট কৰিছে। আৰু মই সেই পথাৰৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ য'ত আচলতে সোঁ পোকে ইতিমধ্যেই উদং কৰি পেলাইছে। ইয়াতো আছিলে সেউজীয়া ৰোৱা, সজাল ধৰা ৰোৱা, কিন্তু বৰ্তমান এই অৱস্থা, কাৰণ সোঁ পোকে ইয়াৰ যিবিলাক ৰোৱা আছিলে সম্পূৰ্ণ খাই নষ্ট কৰিলে। আৰু ইয়াত যে ধান উৎপাদন হ'ব সেয়া আচলতে সন্দেহ আছে, ইতিমধ্যেই আঘাত চেঁচা পানীত পৰিছে খেতিয়কসকলৰ। কি কবা? হয় আচলতে আমাৰ এই সাধাৰণ থলুৱা মানুহখিনিৰ এই খেতি পথাৰ ধৰাই আচলতে মূল ভৰসা। ইয়াৰ পৰাই আচলতে আমাৰ যি পেটৰ ভাত বুলি আমি কওঁ, আচলতে সেই পেটৰ ভাত আমি ইয়াৰ পৰাই খেতি বাতি কৰি যোগাৰ কৰোঁ। কিন্তু কথাটো হ'ল যে আমাৰ এই ইয়াৰ শ শ বিঘা মাটি আৰু হাজাৰজন খেতিয়কে খেতি কৰা মাটিখিনি আজিৰ সময়টোত একেবাৰে বিকল হৈ পৰা নিচিনা হৈছে আৰু এইকাৰণে নষ্ট হৈ পৰিছে। ইয়াৰ কাৰণটো হ'ল যে এই সোঁৰ পোক, আৰু এই সোঁৰ পোকে যে ইমান শ শ বিঘা মাটি নষ্ট কৰি দিলে এই ক্ষেত্ৰত এই কথাখিনি ইতিমধ্যে শিৱসাগৰ যি আপোনাৰ জিলা কৃষি বিষয়া আছে বা কৃষি বিষয়া কাৰ্যালয় আছে তেওঁলোকেও এইখিনি বিষয়ত জ্ঞাত। কিন্তু তেওঁলোকে যিটো ধৰণে আমাৰ এই মানুহখিনিৰ এই খেতি বাতিখিনিৰ ওপৰত যি ধৰণে তেওঁলোকৰ পদক্ষেপ হ'ব লাগিছিলে বা এই খেতি বাতিখিনি বচোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ যি মানে পদক্ষেপ ল'ব লাগিছিলে সেই পদক্ষেপ কিন্তু লোৱা দেখা নাই। কিন্তু কথাটো হ'ল যে এই বিভাগটো কিয় আছে? আমাৰ এই মানুহখিনিয়ে যে হাজাৰ হাজাৰ টকা খৰচ কৰি, এই সাধাৰণ দৰিদ্ৰ মানুহখিনিয়ে হাজাৰ হাজাৰ টকা খৰচ কৰি পেট ভাত যোগাৰ কৰাৰ আমাৰ যিটো পৰিকল্পনা থাকে সেই পৰিকল্পনাটো আমাক ইমানতে মোহাৰি নিয়াৰ যিটো মানে মোহাৰি গৈছে, ইতিমধ্যে নাইকিয়া হৈ গৈছে সেইটো ক্ষেত্ৰত তেওঁলোকে তাৰপিছত তেওঁলোকে ব্যৱস্থা লোৱা নাই। সোঁপোকে যিটো খেতি পথাৰ তহিলং কৰিলে ইয়াত আৰু কবলৈ জেগা নাই। আপোনালোকে এতিয়া আহিছে দেখিছে নিজেই, আমি আৰু কি বহলাই কি ক'ম। অৱশেষত গুগলেও হাৰ মানিলে। যোৰহাটৰ পৰা জাজিলৈকে নিৰ্মাণ চলি থকা 4-লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰত এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ দুৰৱস্থাৰ বাবে গুগল মেপত এতিয়া যোৰহাটৰ পৰা জাঁজি বা শিৱসাগৰলৈ যাবলৈ হ'লে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি বেলেগ পথৰহে দিয়ে নিৰ্দেশনা। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সলনি যোৰহাটৰ পৰা মৰিয়নি হৈ আমগুৰিয়েদি জাঁজি শিৱসাগৰ তথা উজনি অসমৰ অন্যান্য ঠাইলৈ যাবলৈ পথ নিৰ্দেশনা দিয়ে গুগলে। শেহতীয়াকৈ বৰষুণৰ সময়ছোৱাত যোৰহাটৰ পৰা টিয়কলৈকে নিৰ্মীয়মান এই পথছোৱা অতিক্ৰম কৰোঁতে প্ৰয়োজন হয় প্ৰায় 2 ঘণ্টা সময়ৰ। প্ৰথমতে আছিলে গুগল কৰ্তৃপক্ষক ধন্যবাদ দিব লাগিব, কাৰণ তেওঁলোকে এই যিটো ৰাস্তা এতিয়া হৈছে যোৰহাটৰ পৰা শিৱসাগৰলৈ যিটো ৰাস্তা সেইটো আচলতে যাতায়াতৰ অনুকূল হৈ থকা নাই। এতিয়া যদি আপুনি তালৈ যায় মানুহে
পেচেণ্টো নিব নোৱাৰে, গাড়ীয়ে গ'লেও আপোনাৰ গাড়ী বেয়া হ'ব, আৰু এইটো আচলতে দীৰ্ঘদিনীয়া এটা সমস্যা। এইটো সমস্যাৰ কাৰণে বিভিন্ন ধৰণৰ আন্দোলনো কৰিছে, আমি দেখিবলৈ পাইছোঁ কোনো ধৰণৰ ফলশ্ৰুতি অহা নাই। এতিয়া শেহতীয়াভাৱে গুগল কৰ্তৃপক্ষই চাগে অনুভৱ কৰিছে, কাৰণ তেওঁলোকে সদায় ইজি আৰু স্মুথ এটা ৰাস্তা দেখুৱায়, তেওঁলোকে সেইটো আচলতে ৰাস্তা হিচাপে পৰিগণিত কৰা নাই। তেওঁলোকে কিন্তু আমাৰ গাঁৱৰ ৰাস্তাটো দেখুৱাই দিছে, কিন্তু আচলতে গাঁৱৰ ৰাস্তাটোতকৈও সেইটো আচলতে এটা অধস ৰাস্তালৈ পৰিণত হৈছে, যাৰ কাৰণে তেওঁলোকে সেই ৰাস্তাটো আচলতে দেখুওৱা নাই। কাৰণ এটা 37 নং ৰাষ্ট্ৰীয় পথৰ এটা অংশ তেওঁলোকে আচলতে দেখুৱাই নাই, আৰু সেই অংশটো আকৌ জইন কৰিছে মৰিয়নি হৈ পেলাই এটা দীঘলীয়া ৰাস্তাৰ দ্বাৰা। সেইকাৰণে গুগলেও কৰ্তৃপক্ষ ইনেই এই কামটো কৰা নাই, তেওঁলোকেও আচলতে যথেষ্ট অনুসন্ধান কৰিছে, আৰু অনুসন্ধান কৰি এইটো আচলতে যাতায়াতৰ অনুকূল ৰাস্তা হৈ থকা নাই বুলি তেওঁলোকে স্পষ্ট হৈছে, আৰু যাৰ কাৰণে তেওঁলোকে গুগল মেপৰ পৰা এইটো বস্তু আঁতৰাই পেলাইছে। যোৱা 10 বছৰত সেই পথৰ যি নিৰ্মাণ কাৰ্য, সেই নিৰ্মাণ কাৰ্য কিমান অগ্ৰগতি হ'ল, বা 4-lane ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাৰ্যৰ জৰিয়তে সাধাৰণ জনতা আজিৰ তাৰিখত কিমান উপকৃত হৈছে, মই প্ৰথমতে দৃশ্যটো দেখুৱাই ল'ব বিচাৰিছোঁ। মোক সতীৰ্থই দেখুৱাব, এয়া হৈছে তিয়ক নগৰৰ মাজমজিয়াৰ পৰিৱেশ। এই পৰিৱেশটো চাওক, আচলতে ৰাষ্ট্ৰীয় ঘাইপথ নে এইখন পথাৰ, সেই কথাটো আপুনি এই মুহূৰ্তত ধৰিবলৈ জটিল হ'ব। এয়া হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ, আৰু এই পৰিৱেশে এতিয়া সাধাৰণ পথচাৰীক জ্বলা কলা খুওৱাটো বাদে গুগল মেপেও এতিয়া এই পথটো পৰিহাৰ কৰি কৰাৰ দৰে ঘটনা সংঘটিত হৈছে। এই পথছোৱাই যেতিয়া আপোনাৰ ৰ'দ দিয়ে, ৰ'দৰ দিনত কিন্তু ইয়াতে ধূলিময় হৈ পৰে, আৰু বৰষুণ দিলে, আজি যিহেতু বতৰ ডাৱৰীয়া আৰু বৰষুণৰ বতৰত এই পৰিৱেশটো আপুনি অনুমান কৰিছে যে এই কেনেকুৱা এক পৰিৱেশৰ সূচনা হয় সেয়া অনুমান কৰিছে, আৰু যাৰ কাৰণে আকৌ কৈছোঁ আজিৰ তাৰিখত গুগল মেপে এই পথ বাদ দি দিছে, পৰিহাৰ কৰিছে। আৰু লগে লগে আপুনি এই কথাটো অনুমান কৰক যে মাত্ৰ 27 কিলোমিটাৰ পথ নিৰ্মাণ কৰোঁতে 10 অতিক্ৰম কৰিলে, 10 বছৰৰ 60% কাম সম্পূৰ্ণ নহ'ল, আৰু ভোগ কৰিছে সাধাৰণ পথচাৰীয়ে। আৰু ইফালে শীঘ্ৰেই উজনি অসমৰ যোৰহাট, গোলাঘাট অথবা উত্তৰ অসমৰ তেজপুৰ বিশ্বনাথলৈ চলিব অত্যাধুনিক বিদ্যুৎ চালিত ভলভো বাছ। বৃহস্পতিবাৰে নগাঁৱৰ বাইপাছত আইচাৰ ভলভোৰ নতুন গাড়ী বিক্ৰী প্ৰতিষ্ঠান মুকলি কৰি কোম্পানীটোৰ উচ্চপদস্থ বিষয়াই এই মন্তব্য কৰে। প্ৰতিষ্ঠানটোৱে লগতে ট্ৰাক চালকসকলক সকাহ দিয়াৰ বাবে এখন অত্যাধুনিক হিট তাপ নিয়ন্ত্ৰিত ট্ৰাকো মুকলি কৰে। লগতে ট্ৰাক বাছ চালকৰ মালিকসকলৰ সুবিধাৰ বাবে অত্যাধুনিক ৰোড ছাৰ্ভিচ বাহনৰো উদ্বোধন কৰে। নগাঁৱৰ আৰ জে গ্ৰুপে অনুষ্ঠিত কৰা এই উদ্বোধনী অনুষ্ঠানত আৰ জে গ্ৰুপৰ স্বত্বাধিকাৰী উত্তম চান্দ নাহাতাৰ লগতে আইচাৰ কোম্পানীৰ শীৰ্ষ বিষয়া ৰমেশ ৰাজগোপালন, জ্যোতিষ শেঠ আৰু ৰাজা কুমাৰণ উপস্থিত থাকে। উদ্বোধনী অনুষ্ঠানত ভাৰতীয় ষ্টেট বেংকৰ উত্তৰ পূবৰ শীৰ্ষ বিষয়াসকলেও অংশগ্ৰহণ কৰে। ইয়াৰে সৈতে গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ। সর্বোত্তম TMT লগা।